আৰক্ষীৰ ওপৰত মদাহীৰ দাদাগিৰি। যোৰহাটত সমন দিবলৈ যোৱা আৰক্ষীক আক্ৰমণ। আৰক্ষী দেখি খঙত টিঙৰি তোলা হৈছে মদাহী। যোৰহাটৰ মালৌঘাটত সংঘটিত হল এই চাঞ্চল্যকৰ ঘটনা। শুকুৰবাৰে জিলাখনৰ মালৌঘাটৰ পবিত্ৰ বৰা নামৰ লোকজনৰ ঘৰত সমন দিবলৈ গৈছিল এজন আৰক্ষী জোৱান। অঞ্চলটোত সোমোৱাৰ পাছতে আৰক্ষীজনে লগ পালে এজন ৰন্তু বৰা নামৰ লোকজনক। দিন দুপৰতে খুৰাৰ ৰাগীত মাতাল হৈ থকা মদাহীটোৱে হঠাতে জঁপিয়াই পৰিল পুলিবৰ আৰক্ষী থানাৰ আৰক্ষী জোৱান আফজল হুছেনৰ ওপৰত। টানি আজৰি ফালিলে আৰক্ষীৰ ইউনিফৰ্ম, খুলি দিলে নেম প্লেটকে ধৰি বেল্ট। ঘটনা সংঘটিত কৰি ৰঙাঘৰৰ আলহী চুলি উৰফে ৰন্তু চাহ এজন আহিছিলে পুলিবৰ থানা এজন গুচলে চাবমন দিবলৈ। তাৰপিছত বেলেগ মানুহ এজন আহিলে কি হ'ল কি হ'ল বুলি সুধিলে। তাৰপৰা এইবাৰ থকা মোৰ হেৰি কৰি পিনি মাৰপিট কৰিলে আৰক্ষীজনক। বেল্ট হেৰি কৰিলে মই এৰাই দিছোঁ, গাড়ী চাড়ী হেৰি গৈছে, চাৰ্ট ফালি লওঁ, তাৰপিছত মই আঁতৰাই দিছোঁ। ইফালে আৰক্ষীক আক্ৰমণ কৰি হিতাহিত জ্ঞান ঘূৰাই পোৱা ৰন্তুৱে ভাবুকি দিছে ঘটনাৰ প্ৰত্যক্ষদৰ্শী, যাৰ ফলত নিৰাপত্তাহীনতাত ভোগা প্ৰত্যক্ষদৰ্শী মহিলাই কাষ চাপিবলগীয়া হৈছে আৰক্ষীৰ। আমি দেখিছোঁ, আমাৰ চকুৰ সন্মুখতে হৈছে, দেখাটোতো আমি ক'বই লাগিব। কিন্তু এতিয়া তেওঁ আমাৰ ঘৰলৈ আহিছে, তিনিবাৰকৈ কৈছেহি যে তোমালোকে এই কথাটো পুলিচৰ আগত নক'বা, মোৰ নাম ক'ব নালাগিব, যদি নামটো কোৱাৰ পিছত দিগদাৰ আছে এনেকৈ বুলি কৈছে। এতিয়া ভাবুকি দিছে আৰু, আমাৰ ওপৰত মানে ভাবুকি দিছে আৰু ভয়ো লাগিছে। আমাৰ মানুহজনে এতিয়া কামলৈ বেমলৈ ওলাই যাব, কামলৈ যাওঁতে কিজানিবা মাৰি দিব। তেওঁ যিহেতু আৰক্ষী বিষয়াজনৰ গাত হাত তুলিবলৈ কণ্ঠপোধ কৰা নাই, মোৰ মানুহজনক যে নামাৰিব কি মানে আছে, হয়তো মাৰি দিব। উল্লেখ্য যে আৰক্ষীজনে সমন দিবলৈ যোৱা পবিত্ৰ বৰাৰ পৰিয়ালৰ সৈতে কোনো সম্পৰ্ক নাই আৰক্ষীক আক্ৰমণকাৰী ৰন্তু বৰাৰ। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰক্ষীৰ ওপৰত মদাহীৰ দাদাগিৰি। যোৰহাটত সমন দিবলৈ যোৱা আৰক্ষীক আক্ৰমণ। আৰক্ষী দেখি খঙত টিঙৰি তোলা হৈছে মদাহী। যোৰহাটৰ মালৌঘাটত সংঘটিত হল এই চাঞ্চল্যকৰ ঘটনা। শুকুৰবাৰে জিলাখনৰ মালৌঘাটৰ পবিত্ৰ বৰা নামৰ লোকজনৰ ঘৰত সমন দিবলৈ গৈছিল এজন আৰক্ষী জোৱান। অঞ্চলটোত সোমোৱাৰ পাছতে আৰক্ষীজনে লগ পালে এজন ৰন্তু বৰা নামৰ লোকজনক। দিন দুপৰতে খুৰাৰ ৰাগীত মাতাল হৈ থকা মদাহীটোৱে হঠাতে জঁপিয়াই পৰিল পুলিবৰ আৰক্ষী থানাৰ আৰক্ষী জোৱান আফজল হুছেনৰ ওপৰত। টানি আজৰি ফালিলে আৰক্ষীৰ ইউনিফৰ্ম, খুলি দিলে নেম প্লেটকে ধৰি বেল্ট। ঘটনা সংঘটিত কৰি ৰঙাঘৰৰ আলহী চুলি উৰফে ৰন্তু চাহ এজন আহিছিলে পুলিবৰ থানা এজন গুচলে চাবমন দিবলৈ। তাৰপিছত বেলেগ মানুহ এজন আহিলে কি হ'ল কি হ'ল বুলি সুধিলে। তাৰপৰা এইবাৰ থকা মোৰ হেৰি কৰি পিনি মাৰপিট কৰিলে আৰক্ষীজনক। বেল্ট হেৰি কৰিলে মই এৰাই দিছোঁ, গাড়ী চাড়ী হেৰি গৈছে, চাৰ্ট ফালি লওঁ, তাৰপিছত মই আঁতৰাই দিছোঁ। ইফালে আৰক্ষীক আক্ৰমণ কৰি হিতাহিত জ্ঞান ঘূৰাই পোৱা ৰন্তুৱে ভাবুকি দিছে ঘটনাৰ প্ৰত্যক্ষদৰ্শী, যাৰ ফলত নিৰাপত্তাহীনতাত ভোগা প্ৰত্যক্ষদৰ্শী মহিলাই কাষ চাপিবলগীয়া হৈছে আৰক্ষীৰ। আমি দেখিছোঁ, আমাৰ চকুৰ সন্মুখতে হৈছে, দেখাটোতো আমি ক'বই লাগিব। কিন্তু এতিয়া তেওঁ আমাৰ ঘৰলৈ আহিছে, তিনিবাৰকৈ কৈছেহি যে তোমালোকে এই কথাটো পুলিচৰ আগত নক'বা, মোৰ নাম ক'ব নালাগিব, যদি নামটো কোৱাৰ পিছত দিগদাৰ আছে এনেকৈ বুলি কৈছে। এতিয়া ভাবুকি দিছে আৰু, আমাৰ ওপৰত মানে ভাবুকি দিছে আৰু ভয়ো লাগিছে। আমাৰ মানুহজনে এতিয়া কামলৈ বেমলৈ ওলাই যাব, কামলৈ যাওঁতে কিজানিবা মাৰি দিব। তেওঁ যিহেতু আৰক্ষী বিষয়াজনৰ গাত হাত তুলিবলৈ কণ্ঠপোধ কৰা নাই, মোৰ মানুহজনক যে নামাৰিব কি মানে আছে, হয়তো মাৰি দিব। উল্লেখ্য যে আৰক্ষীজনে সমন দিবলৈ যোৱা পবিত্ৰ বৰাৰ পৰিয়ালৰ সৈতে কোনো সম্পৰ্ক নাই আৰক্ষীক আক্ৰমণকাৰী ৰন্তু বৰাৰ।
যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।